হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল নয়ন এন এম ভ্লগ। অন্য এটা ভ্লগলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি যাই আছোঁ চাংচাৰি বজাৰত। আৰু আপোনালোকে চাই লওক এবাৰ চাংচাৰি বজাৰখন কেনেকুৱা আৰু কিমান ডাঙৰ। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ফাইনেলি আহি পাই গ'লোঁ চাংচাৰি বজাৰ। আৰু মানে আহি পালে কি হ'ব, পইচা 1 টকা অনা নাই। আৰু এতিয়া মানে এটিএমত যাব লাগিব, এটিএমত যাই কিনে মালটো উলিয়াই লওঁ, তাৰপিছত কিবা কিবি বজাৰ কৰোঁ। আৰু আৰু আহি গ'লোঁ এতিয়া এটিএম, আৰু এতিয়া মালটো উলিয়াই লওঁ, আৰু পাৰাই উলিয়াই লৈ কিনে বজাৰ কৰোঁ। আৰু এতিয়া পইচা চইচা উলিয়াই লৈ এতিয়া বজাৰ কৰিব যাই আছোঁ। আৰু এইফালে এইফালে আছে কাপোৰৰ দোকান, আৰু আগত বহুত কিবা কিবি আছে। চাওক মানে কি দোকানেই দোকান। আৰু আৰু আগফালে বহুত আছে দোকান। আৰু আমি য'ত আছোঁ এইফালে গোটেই কাপোৰ কাপোৰ কাপোৰ। আৰু এইফালে আছে বেগৰ দোকান, এইবিলাক বেগ। আৰু এইফালে দেখিছে তামোলৰ পাণ আছে। আৰু আগফালে বহুত দীঘল বজাৰখন। আৰু এই বজাৰখন মানে প্ৰত্যেক শনিবাৰ আৰু মঙলবাৰে বহে। তাৰপিছত দা কটাৰী আছে ইয়াতে। আৰু এইফালে নাৰিকল। আৰু আগফালে দেখিছে এইবিলাক জিকা বাঙা লাও তৰকাৰী আছে চব। আৰু দুয়োফালে চাওক আপোনালোকে তৰকাৰী। আৰু এই গোটেইখিনি তৰকাৰী আছে আগত দিগিৰ। আৰু লাও এটা লৈ যাওঁ নেকি, বেলেগ বেলেগ ষ্টাইলৰ লাও আছে দেখোন। আৰু আপোনালোকে জানেই চাংচাৰীত এখন বহুত ডাঙৰ মেডিকেল হৈ আছে। আৰু সেই মেডিকেলখন আধা আধি কমপ্লিট হৈছেই। আৰু সেইখনে হ'ল মেডিকেলখন, মানে বহুত দীঘল হয়। আৰু কিবা কৰি আহি পালোঁ ঘৰ। কি গৰম, মানে কি ৰ'দ দিছে। আৰু আহি পালোঁ ঘৰ, আৰু কিবা কিবি বজাৰ কৰিলোঁ। আৰু এইখিনি আছিলে যে এটা সৰু ভিডিঅ'। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক এটা কৰি দিব, আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজি ভিডিঅ'টো ইমানটা সমাপ্ত কৰোঁ। বাই বাই।